আপোনালোকৰ আশীৰ্বাদত মাত্ৰ 35 মাহৰ ভিতৰত আমি এই উৰণীয়া খেতুখন আপোনালোকক উৎসৰ্গা কৰিবলৈ সক্ষম হলো আপোনালোকে জানি ভাল পাব এই উৰণীয়া খেতুখনত 372টা পাইল নিৰ্মাণ কৰা হৈছিল 55টা পাইল কেপ নিৰ্মাণ কৰা হৈছিল আৰু 13টা অপেন ফাউণ্ডেশ্যন কৰা হৈছিল এই খেতুখন নিৰ্মাণ কৰোতে 18,000 মেট্ৰিক টন সিমেন্ট 20,000 কিউবিক মিটাৰ বালি 31,200 কিউবিক মিটাৰ অন্যান্য সামগ্ৰী 7,530 মেট্ৰিক টন ষ্টীল আৰু 9,930 মেট্ৰিক টন ষ্ট্ৰাকচাৰেল ষ্টীল ব্যৱহাৰ কৰা হৈছিল আৰু এটা ডাঙৰ কথা যে এই নিৰ্মাণৰ লগত জড়িত আটাইবোৰ ব্যক্তি আমাৰ অসমৰ মাটিত জন্মগ্ৰহণ কৰা একো একোজন ব্যক্তি আছিল মালিগাঁও অঞ্চলটো পাণ্ডু মালিগাঁও অঞ্চলটো ব্যৱসায় বাণিজ্যৰ লগতে কামাখ্যা মন্দিৰ ৰেলৱে মুখ্য কাৰ্যালয় পাণ্ডুঘাট আদিৰ বাবে সকলো সময়তে ব্যস্ত হৈ থাকে এই ব্যস্ততাৰ ফালৰ পৰা ইয়াত এখন উৰণীয়া খেতুৰ নিৰ্মাণ অতিকে প্ৰয়োজন আছিল মই আপোনালোকক জনাব খোজো যে এই উৰণীয়া খেতুৰ নিৰ্মাণৰ সপোন মোৰ এতিয়াও অসম্পূৰ্ণ হৈ আছে এইকাৰণে মই বিচাৰো যে গুৱাহাটী বিমানবন্দৰৰ পৰা কামাখ্যা মন্দিৰলৈ আমি যেতিয়া যাম তেতিয়া বিমানবন্দৰৰ পৰা পাণ্ডুৰ আমি যে য'ত ফ্লাইঅভাৰৰ তলত আছো তাৰ পৰা পোনে পোনে ব্ৰহ্মপুত্ৰৰ মাজেৰে আমি কামাখ্যা মন্দিৰ পাব লাগিব সেই প্ৰজেক্ট এতিয়াও অসম্পূৰ্ণ অৱস্থাত আছে আমি তাৰ নিবিদা দুই এদিন আগতে আৰম্ভ কৰিছো পাণ্ডুৰ শেষ পইণ্ট পোৱাৰ পিছত কামাখ্যালৈকে ব্ৰহ্মপুত্ৰৰ মাজত আৰু এখন নতুন ব্ৰিজ হ'ব আৰু বৰ্তমান বনাই থকা ৰাস্তাটোৰ ওপৰ অংশত ই গৈ যুক্ত হ'ব অৰ্থাৎ তেতিয়া এয়াৰপৰ্টৰ পৰা কামাখ্যা মন্দিৰ আহিবৰ বাবে একজেক্টলি 20 মিনিট সময় লাগিব আৰু 20 মিনিট সময়ত আমি উভতি যাব পাৰিম এতিয়া মই কেইটামান গুৱাহাটী মহানগৰীক লৈ আমি আৰম্ভ কৰিব খোজা নতুন প্ৰকল্পৰ বিষয়ে আপোনালোকক জনাব খুজিছোঁ প্ৰথম অহা কিছুদিনৰ ভিতৰতে গুৱাহাটী বিমানবন্দৰৰ নতুন টাৰ্মিনেল নিৰ্মাণৰ কাম আমি সমাপ্ত কৰিম যেতিয়া নতুন টাৰ্মিনেল নিৰ্মাণ হ'ব তেতিয়া আমি ধাৰাপুৰৰ পৰা আমি জালুকবাৰীলৈ আহিম অৰ্থাৎ আজি ব্যৱহাৰ কৰা আমি ৰাস্তাটোদি এয়াৰপৰ্টৰ পৰা নোলাওঁ আমি ভিতৰৰ কিৰণশীৰ সন্মুখেদি ৰাস্তাটোদি আহি ধাৰাপুৰ চাৰিআলি পাম অৰ্থাৎ এটা নতুন ৰাস্তা এই ৰাস্তাটো 6 লেন যুক্ত আৰু ধাৰাপুৰ চাৰিআলিত এখন ডাঙৰ উৰণীয়া খেতুৰে আমি গুৱাহাটী মহানগৰীৰ প্ৰৱেশ পথটো অত্যন্ত সুন্দৰ কৰি নিৰ্মাণ কৰি তুলিব খুজিছোঁ দীপৰ বিলৰ সন্মুখত ৰটাৰী হ'ব আৰু ৰটাৰীটো আকাশৰ ওপৰতে হ'ব অৰ্থাৎ আমি এটা সুন্দৰভাৱে গুৱাহাটী মহানগৰীত প্ৰৱেশ কৰিব পাৰিম গুৱাহাটী মহানগৰীত প্ৰৱেশ কৰাৰ পিছত আমি মালিগাঁৱৰ এই উৰণ সেতুদি কামাখ্যা পাম বা পাণ্ডুৰ ফিডাৰ ৰোডেদি আমি কামাখ্যা মন্দিৰ পাম তাৰ পিছত এতিয়া আমি নতুনকৈ আঁচনি লৈছোঁ যে ভৰলুমুখৰ দলঙৰ ভৰলুমুখৰ যি ৰেলৱে ক্ৰছিং আছে সেই ৰেলৱে ক্ৰছিঙৰ ওপৰত আমি আৰু এখন উৰণীয়া খেতু নিৰ্মাণ কৰিম যাতে শান্তিপুৰৰ পৰা ভৰলুলৈকে অহা ব্যক্তিসকলে কোনো কষ্টৰ সন্মুখীন হ'ব নালাগে তাৰ পিছত আমি ৰাজীৱ ভৱনৰ সন্মুখত জি এছ ৰোডৰ ডাউন টাউনৰ সন্মুখত আমি দুখন আৰু সৰু উৰণীয়া খেতু নিৰ্মাণ কৰিম যাতে জি এছ ৰোডটো ট্ৰেফিক পইণ্ট নোহোৱা কৰি আমি আগবাঢ়িব পাৰোঁ ফটাশিলৰ যিটো হাৰিয়ানা ভৱনৰ পৰা আমি ফটাশিলত সোমাওঁ সেই পইণ্টতো আৰু এখন ফ্লাইঅভাৰ আমি নিৰ্মাণ কৰিম তাৰ পিছত কেচিদাস নাৰ্ছিং হোমৰ পৰা
লাল গণেশ পার হয়ে গড়ভঙ্গা রোড পর্যন্ত যাতে ক্রিকেট খেল চাওতে আমার কোনো কষ্ট নহয় তার কারণে আরো এখন উড়নিয়া সেতু নির্মাণের কাম অত্যন্ত সোনকালে আরম্ভ হব আর অহা মাহর পৰা নহলেও অন্তত জানুয়ারি মাহর ভিতর রিজার্ভ ব্যাংকর পৰা বামুনি ময়দামলৈ 6 কিলোমিটার জোড়া গুয়াহাটির উড়ন সেতু আমি আরম্ভ করিম তার বিষয়ে নিবিদার প্রক্রিয়া ইতিমধ্যে আমার সম্পূর্ণ শেষ হয়েছে চাওতে চাওতে অহা বছর ঠিক পূজার আগে আগে গুয়াহাটি আর উত্তর গুয়াহাটির দলংখনও আমি আপনার মুক্তি করে দিম অর্থাৎ আজি আমি যিমান মালিগাঁওত আমার ট্রেফিক হয় তারে আধা ট্রেফিক হয়ে যাব কারণ নামনি অসমৰ পৰা অহা প্রত্যেকজন মানুষ ফাঁসি বজাৰলৈ এই ব্রিজেদি নাহে গতিকে আপোনালোকে অনুমান কৰিব পাৰে যে আজি পুৱা ট্রেফিকৰ 20% ট্রেফিক অহা নভেম্বর মাহলৈ নাথাকিব তার লগে লগে গুৱাহাটী ৰাইজক আৰু এটা মই সুখবৰ দিব খুজিছো যে দুর্গা পূজার মহাপঞ্চমীর দিনা আমি জুরুদর উপৰত আমি শ্রদ্ধাঞ্জলি সেতু আমি উদ্বোধন করি শ্রদ্ধাঞ্জলি কানন আছে তার লগতে শ্রদ্ধাঞ্জলি সেতু আমার শ্রদ্ধাঞ্জলি সেতু মুকলি হব বহু মানুহৰ মনত প্রশ্ন হয় যে গুৱাহাটীতে এইবোৰ চলি আছে নেকি 7 তারিখে মই শিলচৰলৈকে যাম শিলচৰত একেদিনাই 3খন ফ্লাইঅভাৰ আমি উদ্বোধন করিম একেদিনাখনে শিলচৰত 7 তারিখে 3খন ফ্লাইঅভাৰৰ উদ্বোধন হব কেইদিনমান পিছত আমি বৰপেটা ৰোডত যাম বৰপেটা ৰোডতো এনেকুৱা ধুনীয়া ফ্লাইঅভাৰ এখন উদ্বোধন হব কেইদিনমান অহা 1 ফেব্ৰুৱাৰী বা 2 ফেব্ৰুৱাৰীত আমি যোৰহাটত যাম যোৰহাটৰ দ্বিতীয়খন ফ্লাইঅভাৰ আকৌ আমি মুকলি করিম কেইদিনমান পিছত আকৌ উদ্বোধন কৰিবৰ বাবে ডিব্ৰুগড়ত আৰু এখন ফ্লাইঅভাৰ প্ৰায় নিৰ্মাণৰ শেষ অৱস্থাত আছে আৰু তাৰ লগে লগে যিসকলে তেজপুৰৰ পৰা পাৰ হৈ লক্ষীমপুৰ যায় তেজপুৰৰ মিছন চাৰিআলিটো বহুত ডাঙৰ উৰণীয়া সেতু এখন নিৰ্মাণ হৈ আছে এক প্ৰকাৰ কব গলে আজিৰ দিনত আমি প্ৰায় 22খন ফ্লাইঅভাৰ আৰু ডাঙৰ ডাঙৰ দলং নিৰ্মাণ হোৱাৰ উপৰিও প্ৰায় 21খন দলং বা ফ্লাইঅভাৰ আৰু নিৰ্মাণৰ আমি প্ৰায় শেষ পৰ্যায়ত আহি উপনীত হৈছো ব্ৰহ্মপুত্ৰৰ ওপৰত গুৱাহাটী উত্তৰ গুৱাহাটীৰ দলং নৱেম্বৰত সম্পূৰ্ণ হ'ব অহা 4-5 মাহৰ ভিতৰত গুৱাহাটী পলাশবাৰী দলঙৰ কাম আৰম্ভ হ'ব তাৰ লগে লগে কিছুদিনৰ ভিতৰতে নাৰেঙ্গী আৰু কুৰুৱাৰ মাজতো দলঙৰ কাম হ'ব আৰু কাজিৰঙাৰ ওপৰত 32 কিলোমিটাৰ আমি আজি 5 কিলোমিটাৰৰ কথা কৈ আছো কাজিৰঙাত আমি 32 কিলোমিটাৰৰ উৰণীয়া সেতু বনাবৰ বাবে আমি গৈ আছো তাৰ লগে লগে নাৰেঙ্গী আৰু কুৰুৱাৰ মাজতো দলং নিৰ্মাণৰ কাম আমি দ্ৰুত গতিত আগুৱাই নিছো পথ আৰু দলং আমি লোক নিৰ্মাণ বিভাগে প্ৰায় বৰ্তমানলৈকে 842খন দলং আমি নিৰ্মাণ কৰি সম্পূৰ্ণ কৰিছো আৰু খুব কম দিনৰ ভিতৰতে আমি সৰু ডাঙৰ আৰু 1000 দলঙৰ নিৰ্মাণৰ কাম আমি হাতত ল'ম শ্ৰদ্ধাৰ ৰাইজ পথৰ লগে লগে গুৱাহাটীৰ বাবে আমাৰ আৰু এটা লক্ষ্য আছিল যে গুৱাহাটী মহানগৰীত পৰ্যাপ্ত মুকলি ঠাই আমি পাণ্ডু মালিগাঁওত অমৃত উদ্যান আৰম্ভ কৰিছিলোঁ আৰু হেঙেৰাবাৰীটো নতুন উদ্যান আমি নিৰ্মাণ কৰিছিলোঁ শ্ৰদ্ধাঞ্জলি কাননো আমি কিছু বছৰ আগতে আৰম্ভ কৰিছিলোঁ দুৰ্গা পূজাৰ আগতে গুৱাহাটীৰ ফাঁচী বজাৰৰ জেলত নিৰ্মাণ হৈ থকা বটানিকেল গাৰ্ডেন আৰু পুৰণা ডিচিৰ বাংলোৰ কাষত ব্ৰহ্মপুত্ৰৰ পাৰত নিৰ্মাণ হৈ থকা উদ্যানখনো আপোনালোকৰ বাবে আমি মুকলি কৰি দিম যাতে এই দুৰ্গা পূজা অত্যন্ত আনন্দৰ দুৰ্গা পূজা হয় গুৱাহাটী আৰু ৰিজাৰ্ভ বেংক আৰু বামুনি মৈদামৰ মাজত যিখন নতুন দলং হ'ব
সেই দলংৰ এটা বিশেষত্ব হল যে বামুনী মৈদামৰ পৰা আমি যেতিয়া ৰিজাৰ্ভ বেংকলৈকে আহি থাকিম আমি সানমাৰি পাম সানমাৰিত এখন উৰণীয়া সেতু আছে সেই উৰণীয়া সেতুখনৰ ওপৰত আৰু এটা ৰটাৰী ওপৰতে নিৰ্মাণ হ'ব অৰ্থাৎ আপোনালোকে চিন্তা কৰক আজিৰ উৰণীয়া সেতুখনৰ ওপৰত গৈ তাতে এটা ৰটাৰী হ'ব এটা ৰটাৰী দি আমি ৰাজগড় যাম আনটো দি আমি ৰিজাৰ্ভ বেংকলৈকে আহিম আৰু ফ্লাইঅভাৰখনৰ তলত পৰ্যাপ্ত পাৰ্কিঙৰ ব্যৱস্থা হ'ব যাতে সানমাৰিৰ পৰা গুৱাহাটী ক্লাবৰ ব্যৱসায়ীসকলৰ ব্যৱসায় দুগুণে বৃদ্ধি হ'ব পাৰে অৰ্থাৎ যি প্ৰযুক্তি আমি এটা সময় দিল্লীত দেখিছিলোঁ মুম্বাইত দেখিছিলোঁ সেই প্ৰযুক্তি আমি গুৱাহাটীত দেখা পাম মই বহুত ডাঙৰ কৰি ক'ব খোজা নাই অত্যন্ত বিনম্ৰতাৰে ক'ম যে মুম্বাইৰ আমি যিখন চিলিং দেখা পাওঁ মুম্বাইত আমি চিলিং দেখা পাওঁ ডাঙৰ ব্ৰিজ আমি চাব যাওঁ মুম্বাইৰ চিলিং ব্ৰিজখনতকৈ গুৱাহাটী উত্তৰ গুৱাহাটীৰ ব্ৰিজখন দুগুণ দেখনীয়াৰ আৰু ধুনীয়া হ'ব দূৰত্বও হ'ব ছয় লেনযুক্তও হ'ব আৰু নান্দনিক সৌন্দৰ্যও তাতকৈ দুগুণ বৃদ্ধি অৰ্থাৎ আমি তাৰ যি ডিজাইন আছিল আমিও ছিংগাপুৰৰ ফাৰ্মৰ পৰা আমি ডিজাইন কৰিছিলোঁ আৰু তাৰ ডিজাইনতকৈ আমাৰ ডিজাইনটো আমি পিছত কৰাৰ কাৰণে আমাৰ ডিজাইনটো মুম্বাইৰ চিলিং ব্ৰিজতকৈও যথেষ্ট বেছি ধুনীয়া যাক আমি নৱেম্বৰ মাহত আমি নিজে দেখা পাম তাৰ লগে লগে অহা কেইদিনমানৰ ভিতৰতে কামাখ্যা মন্দিৰত যাবৰ কাৰণে বাৰাণসীৰ কাশী মন্দিৰত আমি যিধৰণে নতুন আমি কৰিডৰ দেখা পাইছোঁ আমি কামাখ্যা মন্দিৰত যাবৰ কাৰণেও নতুন কৰিডৰ দেখা পাম দোকান পোহাৰ এক নতুন ৰূপ পাব মন্দিৰটোৱে আৰু কামাখ্যা ৰেলৱে ষ্টেচনৰ পৰা কামাখ্যালৈ আমি ৰোপ ৱেদি যাম আমি গাড়ী দি নাযাওঁ এতিয়া এই কথাবোৰ শুনিলে সপোন সপোন লাগিব কিন্তু 2026ৰ আগতে এই সপোনবিলাক বাস্তৱত ৰূপায়িত হ'ব অৰ্থাৎ 26ৰ পৰা 27লৈকে আমি এৰি থৈ নাযাওঁ আমি 26তে যিখিনি কৰিব লাগে আমি কৰি থৈ যাম পানী যোগান গুৱাহাটী ৰাইজৰ বাবে এটা ডাঙৰ সমস্যা অহা কেইটামান দিনৰ ভিতৰতে আমি গুৱাহাটীৰ আৰু 20,000 লোকে পানীৰ কানেকশ্যন পাব পৰাকৈ আমি জল বোৰ্ডৰ পানীৰ আমি নতুন ৱাটাৰ আমি টেংক আমি আৰম্ভ কৰিম আৰু পশ্চিম গুৱাহাটী অঞ্চলত আংশিকভাৱে সম্পূৰ্ণ হৈ থকা পানী যোগান আঁচনিটো সম্পূৰ্ণ কৰাৰ বাবে আমি এক নতুন প্ৰচেষ্টা আৰম্ভ কৰিম শ্ৰদ্ধাৰ ৰাইজ গুৱাহাটী মহানগৰীৰ বিভিন্ন ৱাৰ্ডত সৰু সৰু ৰাস্তাৰ পৰা মহানগৰীত ৰিং ৰোড বহুতে আমাক প্ৰশ্ন কৰে গুৱাহাটীৰ মেট্ৰ' ৰেল কিয় নহয় মেট্ৰ' ৰেলৰ দুটা ষ্টেচনৰ মাজত কমচে কম 3 কিলোমিটাৰ দূৰত্ব থাকে গুৱাহাটী আৰু যদি আমি গুৱাহাটীৰ শিলপুখুৰী ৰাস্তা দি মেট্ৰ' ৰেল বনাওঁ এটা টাৰ্মিনেল হ'ব দীঘিলীপুখুৰীত আনটো টাৰ্মিনেল হ'ব চানমাৰিত অৰ্থাৎ এই সৰু জেগাখন মেট্ৰ'ৰ বাবে উপযুক্ত নহয় কিন্তু এতিয়া আমি ছয়লেনযুক্ত গুৱাহাটীৰ হাইৱে বাইহাটা চাৰিআলিৰ পৰা নাৰেংগী কৰুৱাৰ পৰা জাগিৰোড হৈ পুনৰ দিছপুৰলৈ ই এটা ৰিং নিৰ্মাণ হ'ব আৰু ৰিং নিৰ্মাণ হ'লে ৰিঙৰ ওপৰত মেট্ৰ' থাকিব আৰু ৰিঙৰ পৰা গুৱাহাটীৰ ভিতৰলৈ মেট্ৰ' সোমাই আহিব আকৌ ৰিঙলৈকে ওলাই যাব অৰ্থাৎ 2030 চনলৈও আমি কি কৰিব লাগে তাৰো চিন্তা আমি আগতীয়াকৈ প্ৰস্তুত কৰি থৈছোঁ।